সন্মানীয় ছাৰ বাইদেউসকল যোৱাকালি শিক্ষা হেতুক লৈ এক গুৰুত্বপূৰ্ণ মিটিং অনুষ্ঠিত হৈছিলে আৰু সেই মিটিঙত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে সেই বিষয়ে জনাব বিচাৰি এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ এটি খবৰৰ পৃষ্ঠা মোৰ চকুত পৰিল সেইকাৰণে ভাবি লৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাওক ইয়াত কি উল্লেখ কৰা হৈছে গুৱাহাটীত বাৰ শিক্ষক সংগঠনেৰে সন্মিলিত শিক্ষক মঞ্চৰ বিশেষ সভা শিক্ষকৰ নিজৰ মোবাইলৰ জৰিয়তে শিক্ষা সেতুৰ উপস্থিতি দিয়া বন্ধ কৰক শিক্ষা সেতু এপৰ বিসংগতি অনুসন্ধান সমিতিক দাবী সামৰি লওক সকলো স্তৰৰ তিনি শতাংশ শিক্ষানুষ্ঠান ছজনীয়া সমিতি গঠন শিক্ষা সেতু এপৰ বিসংগতিক লৈ ৰাজ্যৰ বিদ্যালয়ে বিদ্যালয়ে অব্যাহত আছে অচলাৱস্থা শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতিৰ বাবে চৰকাৰে ব্যৱস্থা কৰা অনলাইন ব্যৱস্থাই নুঘুৰ নাকতিৰ সীমা নাইকিয়া হৈছে শিক্ষা সেতুক লৈ ৰাজ্যজুৰি সৃষ্টি প্ৰতিক্ৰিয়াৰ মাজতে চৰকাৰে বিসংগী বিসংগতি নিৰ্ধাৰণৰ বাবে গঠন কৰি দিছে এখন সমিতি শিক্ষা সেতুৰ বিসংগতি নিৰ্ধাৰণৰ সমিতিখনৰ সকলো স্তৰৰ কমেও তিনি শতাংশ শিক্ষানুষ্ঠান সামৰি লোৱাৰ দাবী উত্থাপন কৰিছে শিক্ষক সংগঠনসমূহে বিশেষকৈ বাৰটা শিক্ষক সংগঠনেৰে গঠিত সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই আজি এখন সভা বিশেষ সভা অনুষ্ঠিত কৰি এই সম্পৰ্কীয় দাবী উখাপনৰ সিদ্ধান্ত গ্ৰহণ কৰে আজি দিনৰ এঘাৰ ত্ৰিছ বজাত সদৌ অসম সন্মিলিত শিক্ষক মঞ্চৰ এক বিশেষ সভা অনুষ্ঠিত হয় সভাত শিক্ষক মঞ্চৰ অন্তৰ্গত বাৰটা শিক্ষক সংগঠনৰ নেতৃত্ব নেতৃত্ববিন্দই অংশগ্ৰহণ কৰে শিক্ষক মঞ্চৰ মুখ্য সভাপতি ৰঞ্জিত বৰঠাকুৰ আৰু মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীয়ে সভাৰ সিদ্ধান্ত ৰাজহুৱা কৰি এটা বিবৃতিত শিক্ষা হেতু বিসংগতি অনুসন্ধান সমিতিক সকলো স্তৰত তিনি শতাংশ শিক্ষানুষ্ঠান সামৰি লোৱাৰ দাবী উখাপন কৰে সমিতিয়ে পৰ্যবেক্ষণ কৰিবলগীয়া শিক্ষানুষ্ঠানসমূহ পূৰ্ব নিৰ্ধাৰিত হ'ব নালাগিব বুলি জনাই শিক্ষক মঞ্চৰ নেতৃত্বই স্বচ্ছ তদন্তৰ স্বাৰ্থত সমিতিখনে যিবিলাক শিক্ষানুষ্ঠান পৰ্যবেক্ষণ কৰিব সেই সময়ত শিক্ষক মঞ্চৰ প্ৰতিনিধিৰ উপস্থিতি নিশ্চিত কৰিবলৈ শিক্ষা বিভাগৰ ওচৰত দাবী জনায় শিক্ষক মঞ্চৰ পৰা শিক্ষা সেতু বিসংগতি নিৰ্ধাৰণ সমিতিক আখুৱাসমূহ দাখিল দাখিলৰ বাবে অভিযোগসমূহসমূহ যুগুত কৰিবলৈ এখন ছজনীয়া সমিতি গঠন কৰে আজিৰ সভাই শিক্ষা হেতুৰ বিসংগতিসমূহ যুগুত কৰিবলৈ প্ৰাথমিক শিক্ষক সন্মিলনীৰ সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী মাধ্যমিক শিক্ষক সন্থাৰ সম্পাদক গোবিন্দ কলিতা মজলীয়া শিক্ষক সন্থাৰ সম্পাদক জয়ন্ত দাস টেট উত্তীৰ্ণ শিক্ষক সমাজৰ সম্পাদক কুলজিত বৰঠাক ঠাকুৰীয়া মুখ্য সভাপতি ৰঞ্জিত বৰঠাকুৰ আৰু মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীক দায়িত্ব অৰ্পণ কৰে আৰু লগতে সমগ্ৰ বিষয়টো পৰ্যবেক্ষণ কৰাৰ বাবে মঞ্চৰ উপদেষ্টা ছৈয়দ আনচুৰ ৰহমানকে ধৰি ছজনীয়া সমিতি গঠন কৰি দিয়ে সভাৰ সিদ্ধান্ত অনুসৰি শিক্ষক মঞ্চই উমৈহতীয়াভাৱে দাখিল কৰিব শিক্ষা সেতু এপৰ বিসংগতি আৰু কাৰ্যকৰণত ঘটা আঁখোৱাসমূহ ইপিনে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংগী মূল্য বৃদ্ধিৰ বাবে সপ্তম দৰমহা আয়োগৰ দিনত নিৰ্ধাৰণ কৰা বেতনৰাশিৰে আজিৰ তাৰিখত একোটা পৰিয়াল চল স্বচ্ছতাৰে চলিবলৈ সুবিধাজনক নহয় বুলি সভাই মন্ত মন্তব্য কৰে তেওঁলোকৰ মতে ৰাজ্যৰ শিক্ষক কৰ্মচাৰীৰ পৰা আশী শতাংশ বেংকৰ ওচৰত ঋণগ্ৰস্ত চাকৰিয়ালসকলৰ মন্দাৱস্থা আৰু মূল্যবৃদ্ধিলৈ লক্ষ্য ৰাখি শিক্ষক মঞ্চখনে আগত বিধানসভাৰ পূৰ্বে অষ্টম ৰাজ্যিক দৰমহা আয়োগ গঠনৰ দাবী জনায় আৰু অন্তৱৰ্তীকালীন ভাত্তাৰ দাবী উখাপন কৰে সভাত শিক্ষকৰ আৰ্জিত ছুটী দহ দিনৰ পৰা ত্ৰিছ নকৰাৰ চৰকাৰী বৈষম্যৰ বাবে আলোচনা কৰা হয় আৰু শিক্ষকৰ ক্ষেত্ৰত চৰকাৰৰ আকৰ গজালি ছুটী বৈষম্য পৰিহাৰ কৰি অন্য কৰ্মচাৰীৰ দৰে সম অধিকাৰ দিবলৈ দাবী জনাই সিদ্ধান্ত চূড়ান্ত কৰিবলৈ শিক্ষক মঞ্চৰ নেতৃত্বই কয় শিক্ষক মঞ্চৰ অন্তৰ্গত বাৰ শিক্ষক সংগঠনৰ নেতৃত্বই গুৰুত্বপূৰ্ণ ইংগিত দি কয় যে অচিৰিয়াই চৰকাৰে শিক্ষকৰ চুটি বৈষম্য আঁতৰ নকৰিলে আগত দিনত ইয়াৰ সুদূৰ প্ৰসাৰেই প্ৰভাৱ পৰিব আনহাতে অহা এক আগষ্টৰ পৰা প্ৰাত সভা শেষ হোৱাৰ পাছতহে শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতিৰ সময় যাতে নিৰ্ধাৰণ কৰা হয় তাৰ দাবী উত্থাপন কৰে ইতিমধ্যে চৰকাৰী জাননীযোগে শিক্ষকৰ উপস্থিতিৰ বাবে নিৰ্ধাৰণ কৰা প্ৰাত সময় নট নটাৰ পৰা নটা পোন্ধৰ পৰ্যন্ত নহয় বুলি কয় সকলো শিক্ষক সংগঠনৰ নেতৃত্বই এই সময় কমেও পঞ্চল্লিছ মিনিট হোৱাৰ প্ৰয়োজন আনহাতে শিক্ষকৰ উপস্থিতি ব্যক্তিগত মোবাইলেৰে দিয়া বন্ধ কৰিবলৈ সমূহ শিক্ষক সমাজক শিক্ষক মঞ্চই অনুৰোধ জনায় যি কিয়নো ব্যক্তিগত মোবাইল যোগে শিক্ষকসকলে উপস্থিতি দি থাকিলে বিসংগতি ধৰা নপৰে আৰু ইয়াৰে সুবিধা লৈ বিভাগৰ কৰ্মকৰ্তাসকলে শিক্ষা এইটো এপত কোনো বিসংগতি নাই বুলি প্ৰচাৰ চলোৱাৰ সুবিধা লৈ আহিছে